নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজলৈ তিনিচুকীয়া পেঙাৰী টেকেৰীত বানাক্ৰান্তৰ ওখত মাৰ্ঘেৰিটাৰ বিধায়ক ভাস্কৰ শৰ্মা আশ্ৰয় শিবিৰত বিধায়ক ভাস্কৰ শৰ্মা উপস্থিত হোৱাৰ পিছতে সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতি আশ্ৰয় শিবিৰত থকা বানাক্ৰান্তসকলে বিধায়কজনক জবাবদিহি কৰাত পৰিস্থিতি উত্তপ্ত হৈ পৰে সৃষ্টি হয় হতাহতৰ মাৰ্ঘেৰিটা বিধায়ক ভাস্কৰ শৰ্মাৰ লগত যোৱা মানুহে বানপীড়িত লোকৰ মাজেৰে এজন যুৱকৰ কাপোৰ ফালি দিয়াৰ অভিযোগ উত্থাপন হৈছে আৰু পাছত পৰিস্থিতি বিষম দেখি বানাক্ৰান্ত কোনো সহায় নকৰোঁ বুলি দমফালি মাৰি পলাই পত্ৰং দিয়ে বিধায়কগৰাকীয়ে আশ্ৰয় শিবিৰৰ কাৰণে ৰাইজে আঁঠুৱা যোগান ধৰিবলৈ বিধায়কক আহ্বান জনোৱাৰ সময়তে বিধায়ক ভাস্কৰ শৰ্মাই দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ মঙলবাৰে নিশা কলিয়াবৰৰ হাতীবোৰা মাথৰি পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মাথৰি ভঙা ঘটনাৰ তদন্তৰ নিৰ্দেশ মুখ্যমন্ত্ৰী ইফালে বান কিছু কমিলে ভগ্ন মাথৰি অত্যাধুনিক পদ্ধতি জিঅ' বান্ধেৰে কৰা হ'ব মেৰামতি বুলি কৰে মন্তব্য মঙলবাৰে ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে হাতীমোৰা মাথৰি ভঙাৰ পিছতে প্লাবিত হয় কলিয়াবৰৰ বিস্তীৰ্ণ অঞ্চল মাথৰি ভগাৰ পিছতে নিমিষতে উফন্দি উঠে কলং হয় চুইচ গেটৰ কাষতে মাথাউৰিৰ এটা অংশ ছিগি ভাবুকি কঢ়িয়াই আনিছে মধ্য অসমলৈ আনহাতে ছবছৰৰ পূৰ্বেও ভাঙিছিল হাতীমোৰাৰ মাথাউৰি দ্বিতীয় দিনাও অপৰিৱৰ্তিত কলিয়াবৰৰ বান পৰিস্থিতি হাতীমোৰাত কলং নদী বাহনী পানীয়ে মাথাউৰি চিঙাত বানে ক্ৰমাৎ জটিল ৰূপ ধাৰণ কৰিছে মাথাউৰি আৰু ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰে অস্থায়ী শিবিৰত আশ্ৰয় লৈছে প্ৰায় 2 শতাধিক বানাক্ৰান্ত গৰু ছাগলীকে ধৰি অন্যান্য পশুধনৰ সৈতে সহৱস্থান কৰিব লগা হৈছে কলিয়াবৰৰ বান পীড়িত ৰাইজে জখলাবন্ধাৰ কেৰীবাকৰি হেঞ্চুৱা বালিপুৰ দেৱসত্ৰ কটিয়াৰী ঢেকিয়াল গাঁৱকে ধৰি কলংপৰীয়া ৰাইজৰ ঘৰ দুৱাৰবোৰ গৈছে বানত কেইবাটাও পথৰ ওপৰেদি বৈছে বাঢ়নী পানী আজিও অপৰিৱৰ্তিত কাজিৰঙাৰ বান পৰিস্থিতি এতিয়াও পানীৰ তলত আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চলৰ বিস্তীৰ্ণ এলেকা বানৰ মাজত দিক বিদিক হেৰুৱাই যেনি তেনি ঢাপলি মেলিছে এতিয়া বন্যজন্তুৱে এনে পৰিস্থিতিত এটা গড় পোৱালিকে ধৰি 4টা বন্যজন্তুৰ মৃত্যু হৈছে কাজিৰঙা বানত কাজিৰঙা বানত এই পৰ্যন্ত উদ্ধাৰ হৈছে 24টা বন্যজন্তু শেহতীয়া তথ্যমতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চলত 223টা বন শিবিৰৰ ভিতৰত প্লাবিত হৈছে 167টা বন শিবিৰ এলেকা পানবাৰী হালধিবাৰী কাঞ্চনজুৰি আদি কৰিডৰৰ লগতে ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰীয়া বহু এলেকাইদি জাকে জাকে বন্যজন্তু 37 ৰাষ্ট্ৰীয় পথ অতিক্ৰম কৰি গতি কৰিছে কাৰ্বি পাহাৰলৈ তদুপৰি বাঘকে ধৰি গড় মৌ হৰিণা আদি একাংশ বন্যজন্তুৱে আশ্ৰয় গ্ৰহণ কৰিছে হাইলেণ্ডসমূহত কাজিৰঙাৰ 37 ৰাষ্ট্ৰীয় পথ অতিক্ৰম কৰি কাৰ্বি পাহাৰলৈ গতি কৰা বন্যজন্তু যাতে যান বাহনৰ খুন্দাত হতাহত নহয় তাৰ বাবে সষ্টম হৈ পৰিছে বন আৰক্ষী আৰু পৰিবহণ বিভাগ পথটো যাতায়াত কৰা যান বাহনসমূহ দিনে নিশাই এস্কৰ্ট কৰি পাৰ কৰিছে বন বিভাগ তথা প্ৰশাসনে বিগত কেইদিনমান ধৰি অৰুণাচলত হোৱা ধাৰাষাৰ বৰষুণৰ ফলত এতিয়া ফেনে ফুটুকাৰে বাঢ়িছে বহিদিঙৰ জলস্তৰ বানত প্লাবিত হৈছে ইখনৰ পিছত সিখনকৈ গাঁও পানীৰ তলত নাহৰকটীয়া চাচনি আমগুৰি ভৰলুৱা গাঁও বালিগাঁও টিংৰাই কৈবত্য দাহাল কলাগৰা বামুনবিল আদি অঞ্চল নিশাটোৰ ভিতৰতে নাহৰকটীয়াৰ 1.5 শতাধিক পৰিয়ালৰ বাসগৃহ জলপংগ হৈ পৰাত হাহাকাৰ কৰিব লগা হৈছে বানাক্ৰান্তই বছৰটোৰ বাবে মজুত কৰি ৰখা সোণগুটিৰ লগতে অন্যান্য খাদ্য সামগ্ৰী উটুৱাই নিয়ে বুঢ়ীদিহিঙৰ বানে ঘৰ দুৱাৰ সকলো উটুৱাই নিয়াত কান্দোনত ভাগি পৰিছে অঞ্চলটোৰ বানপীড়িতসকলে পূৰ্বতকৈ কিছু পৰিমাণে ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস পালেও মাজুলীত অপৰিৱৰ্তিত হৈ আছে মাজুলীৰ বান পৰিস্থিতি মাজুলীৰ জুকুৰীত হাৰিত বান মাথাউৰি চিগাৰ পিছতে বানৰ কবলত পৰিছে বহু গাঁও বানত মাজুলীৰ 92খন গাঁৱৰ 66,000 লোক ক্ষতিগ্ৰস্ত হৈছে বানৰ গ্ৰাসত পৰিছে মাজুলীৰ 3,963 হেক্টৰ কৃষিভূমি বুধবাৰে জুকুৰিধাৰী ভগ্ন মাথাউৰি পৰিদৰ্শন কৰিব জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকাই তিনিচুকীয়া ডেৰাকটো আহাৰমহীয়া বানৰ তাণ্ডৱ পানীৰ তলত বহুকেইখন গাঁও বানত সৰ্বশান্ত হৈ শিবিৰত আশ্ৰয় লৈছে বানাক্ৰান্তই মুখ্যমন্ত্ৰীলৈ কান্দি কান্দি বানপীড়িত লোকৰ কাটৰ আহ্বান আমাক চাউল নালাগে ঘৰ দুৱাৰ লাগে বিগত কেইদিনমান ধৰি হৈ থকা নেৰানেপৰা বৰষুণৰ ফলত গুৱাহাটীতো বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ শেহতীয়াকৈ সমীপৱৰ্তী নাৰেংগী চন্দ্ৰপুৰ সংযোগী মূল ঘাইপথৰ ওপৰেৰে বাগৰিছে ব্ৰহ্মপুত্ৰৰ পানী যাৰ ফলত নাৰেংগী চন্দ্ৰপুৰ সংযোগী মূল ঘাইপথটো যাতায়াত বন্ধ হৈ পৰাৰ উপক্ৰম হৈছে চিপাজাৰত বানে লৈছে জটিল ৰূপ ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ পাছতে বৃদ্ধি পাইছে নৈ উপনৈসমূহ সম্প্ৰতি দৰং জিলাৰ 125খন গাঁও বানৰ কবলত পৰিছে চিপাজাৰ ৰাজচক্ৰ অন্তৰ্গত ভেটিবজাৰ গুৰেশ্বৰ গাঁৱত অধিক জটিল হৈ পৰিছে বান পৰিস্থিতি মঙলদৈ সমষ্টিৰ প্ৰায় 70খন আৰু দলগাঁও সমষ্টিৰ প্ৰায় 25খন গাঁৱৰ লগতে জিলাখনৰ প্ৰায় 130খন গাঁৱৰ 1.5 লাখ লোক সম্প্ৰতি বানৰ কবলত পৰিছে বানত ক্ষতিগ্ৰস্ত লোকসকলে তেওঁলোকৰ পোহনীয়া পশুধন প্ৰয়োজনীয় আচবাব পত্ৰসহ নাৱেৰে আহি নিৰাপদ ঠাইত আশ্ৰয় লৈছে দৰং জিলাত বান পৰিস্থিতিয়ে জটিল ৰূপ ধাৰণ কৰিছে জিলাখনৰ মাজেৰে
বই যোৱা ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ প্ৰধান উপনৈসমূহৰ জলপৃষ্ঠ বিপদ সীমাৰ ওপৰেৰে বৈ থকাত মঙলদৈ পূব মঙলদৈ দলগাঁও আদি ৰাজচক্ৰৰ ন ন অঞ্চল বানে পূৰাই পেলাইছে গহপুৰৰ বানৰ সংহাৰী ৰূপ বানৰ কবলত পৰিছে গহপুৰৰ প্ৰায় 80 খনতকৈ অধিক গাঁও গহপুৰৰ ডাককলা আশ্ৰয় শিবিৰত আশ্ৰয় লৈছে 250 জনতকৈ অধিক বানাক্ৰান্ত প্ৰশাসনৰ ফালৰ পৰা আশ্ৰয় শিবিৰত স্বাস্থ্য খাদ্য ব্যৱস্থা কৰাৰ লগতে শিশুৰ বাবে আছুতীয়া কক্ষৰ ব্যৱস্থা কৰা হৈছে ৰাজ্যৰ বানৰ বাবে বিভীষিকাৰ মাজতে ব্ৰহ্মপুত্ৰ বাহনী পানী দুটি অহা এটা বনৰীয়া হাতীয়ে হাজোত চলাইছে উপদ্ৰৱ মঙলবাৰে সন্ধিয়া শুৱালকুছিৰ সমীপৱৰ্তী বৰলাহ স্থানীয় ৰাইজে ব্ৰহ্মপুত্ৰ প্ৰত্যক্ষ কৰাৰ পাছত বুধবাৰে পানীৰ সোঁতত উঠি আহি পুৱাৰে পৰা হাজোৰ ৰামদিয়া অঞ্চলত অৱস্থান কৰিছে হাতীটোৱে সম্প্ৰতি বন্য সজীৱৰ আতংক বিৰাজ কৰিছে ৰামদিয়াৰ নামপাৰা আদি অঞ্চল আৰু আশ্ৰয়স্থল আৰু খাদ্যৰ সন্ধানত হাতীটোৱে পাৰলৈ উঠি আহি দিগবিদিক হেৰুৱা সমগ্ৰ অঞ্চলতে চলাইছে তাণ্ডৱ যিকোনো মুহূৰ্ততে ছিগিব পাৰে বনাই নপমুৱাৰ জাজি নৈৰ ৰিং বান্ধ জাজি নদীৰ প্ৰবল ঢল আৰু নেৰানেপেৰা বৰষুণৰ ফলত খহিছে ৰিং বান্ধটোৰ বৃহৎ অংশ মাত্ৰ সামান্য এটা অংশহে বাকী ৰৈছে ৰিং বান্ধটোৰ শংকাত উজাগৰি নিশা অতিবাহিত কৰিবলগীয়া হৈছে নৈপৰীয়া ৰাইজে বিগত 7 দিন ধৰি কৃত্ৰিম বানত কপ পকাইছে ডিব্ৰুগড় চহৰ নেৰানেপেৰা বৰষুণৰ ফলত হোৱা কৃত্ৰিম বানে ভয়ংকৰ ৰূপ লৈছে ডিব্ৰুগড় মহানগৰত কৃত্ৰিম বানত ডিব্ৰুগড় চহৰৰ ন ন অঞ্চল প্লাৱিত হৈছে কেইবাদিনো ধৰি হৈছে বিচ্ছিন্ন আৰু বিদ্যুৎ সংযোগো বিগত 7 দিনে বন্ধ ৰাখিবলগীয়া হৈছে ডিব্ৰুগড় চহৰৰ কেইবাখনো দোকান বহু চৰকাৰী কাৰ্যালয়ত পানী সোমোৱাৰ ফলত বন্ধ হৈ আছে কাৰ্যালয় আনকি ডিব্ৰুগড় পৌৰসভাৰ কাৰ্যালয়তো সোমাইছে পানী ডিব্ৰুগড়ৰ নিজ বৃহৎ জলবন্দী হৈ থকা বহু পৰিয়ালৰ এতিয়া তীব্ৰ খাদ্য আৰু খোৱা পানীৰ সংকটৰ সন্মুখীন হৈছে পানীত বুৰ গৈছে ডিব্ৰুগড় আৰক্ষী চাউনী অত্যাধিক পানীৰ বাবে বহু ঠাইত পথ হৈ থকাত এতিয়া হাহাকাৰ অৱস্থাৰো সৃষ্টি হৈছে তিনিচুকীয়াত কিছু পৰিমাণে উন্নত হৈছে বান পৰিস্থিতি উন্নত হোৱাত চাহ মজদুৰ সেৱা কেন্দ্ৰ প্ৰাথমিক বিদ্যালয়ৰ আশ্ৰয় শিবিৰ এৰিছে বহুসংখ্যক বানাক্ৰান্ত বিগত প্ৰায় 4 দিন ধৰি আশ্ৰয় শিবিৰটোত আশ্ৰয় লৈ আছিল প্ৰায় 200টা পৰিয়াল নলবাৰী গড়বিৰাত পাগলাদিয়া নৈৰ ভয়ংকৰ খহনীয়া মৰা পাগলাদিয়া খহনীয়াত যা গৈছে কেইবাটাও বাসগৃহ ৰাজহুৱা নামঘৰ বিভাগীয়ভাৱে গড়বিৰাৰ খহনীয়া পৰিদৰ্শন কৰা হৈছে যদিও কেৱল আশ্বাস দিয়ে দায়িত্ব সামৰিছে বিভাগীয় কৰ্তৃপক্ষই উপায়ন্তৰ হৈ ধূপ চাকি নৈবদ্য দি নদীখনক শান্ত কৰাৰ চেষ্টা কৰিছে ৰাইজে গুৱাহাটীত ব্ৰহ্মপুত্ৰ বাহনী পানীয়ে বুৰাইছে ন ন অঞ্চল উত্তৰ গুৱাহাটী গুৱাহাটী সংযোগী পথছৰ কেইবাছ পানী এতিয়া পানীৰ কবলত ইফালে বানে বিধ্বস্ত কৰিছে অভয়পুৰ মাজগাঁও ৰাজ্যৰ জনজীৱন বৰপেটাৰ শেহতীয়া বান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি সতৰ্কবাণী জাৰি কৰিছে জিলা প্ৰশাসনে জিলাখনৰ বিভিন্ন নদী বান্ধৰ পানী বিপদসীমাৰ ওপৰেৰে বৈ থকাৰ বাবে বানৰ আশংকা বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ এতিয়া বিপদসীমাৰ 1 মিটাৰ ওপৰেৰে বৈ থকাৰ লগতে জলস্তৰ প্ৰতি মুহূৰ্ততে বৃদ্ধি পাইছে আনহাতে বৰষুণৰ মাত্ৰা বৰপেটা জিলাখনত হ্ৰাস পাইছে যদিও নদীসমূহৰ জলপৃষ্ঠ দ্ৰুতগতিত বৃদ্ধি হৈ আছে যাৰ ফলত প্ৰথমটো বানৰ কবলত নপৰা অঞ্চলো এবাৰ বুৰ গৈছে চেঙা আৰু মন্দিয়া সমষ্টিৰ বিস্তীৰ্ণ অঞ্চল পানীত বুৰ গৈছে চেঙা সমষ্টিৰ অন্তৰ্গত দক্ষিণ বৰপেটাৰ ভোগেৰপাৰা বাজাৰভাঙা ডক্ৰেশ্বৰ বৰাটী আদি অঞ্চলৰ ঘৰ দুৱাৰ পানীৰ আধালৈকে বুৰ যোৱাত এতিয়া আলা আথনি দেখিবলৈ পোৱা গৈছে মন্দিয়া সমষ্টিৰ বামুণডংৰা ময়নবৰী আদিকে ধৰি কমেও 20খনৰ অধিক গাঁও বানত কপ পকাইছে আনহাতে পাক্কা বেদবাৰী সমষ্টিৰ বৃহত্তৰ ভক্তৰ ডবা হবে কম 10খন গাঁও বানৰ কবলত পৰিছে পাল্লা নদীৰ বাহনী পানীত এই গাঁওবোৰ এতিয়া বুৰ গৈছে নদীসমূহৰ জলপৃষ্ঠ বৃদ্ধি পোৱাত জিলা প্ৰশাসনে যিকোনো পৰিস্থিতিৰ মোকাবিলা কৰিবলৈ প্ৰস্তুত হৈ থকাৰ লগতে ৰাজ্যক সতৰ্ক হৈ থাকিবলৈ আহ্বান জনাইছে ৰাজ্যৰ লগতে উজনি অসমতো বানে ধাৰণ কৰিছে ভয়ংকৰ ৰূপ ডিব্ৰুগড় জিলাৰ টিংখাং সমষ্টিৰ কেইবাখনো গাঁও পানীৰ তলত আছে বানে বুৰাই পেলাইছে ঘৰ দুৱাৰ মাথাউৰিৰ ওপৰতে একেলগে আশ্ৰয় লৈছে পশুধন আৰু মানুহে টিংখাঙত প্ৰশাসনৰ ফালৰ পৰা সামান্য পৰিমাণে খাদ্য সামগ্ৰী যোগান ধৰা হৈছে যদিও খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে আৰু তাৰ মাজতে টিংখাং সমষ্টিৰ প্ৰাক্তন বিধায়ক একতা মুণ্ডাই বানাক্ৰান্তৰ মাজত উপস্থিত হৈ বিতৰণ কৰিছে খাদ্য সামগ্ৰী কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওখ ঠাইলৈ ঢাপলি মেলিছে বানাক্ৰান্ত বন্যপ্ৰাণীয়ে বানাক্ৰান্ত এটা ঢেকীয়াপতীয়া বানত উটি গৈ ওলাইছেগৈ মহুৰামুখ বানাক্ৰান্তক লৈ উদ্বিগ্ন বদৰুদ্দিন আজমল ৰাজ্যৰ বান বিধ্বস্ত অঞ্চলত সহায় আগবঢ়াবলৈ আহ্বান AIDF-ৰ 5 বিধায়কৰ বিপদৰ সময়ত ৰাজনীতি এৰি সকলোকে বানপীড়িতক সহায়ৰ আহ্বান জনালে আজমলে ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে গুৱাহাটীতো বাঢ়িছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ গুৱাহাটীত বিপদসীমা অতিক্ৰম কৰিছে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠই জলস্তৰ বৃদ্ধি হোৱাত ভৰলুৰে পানী সোমাইছে গুৱাহাটী মহানগৰীত বন্ধ কৰা হৈছে শান্তিপুৰ চুৱেজ গেট ধাৰাষাৰ বৰষুণৰ ফলত উফন্দি উঠিছে দুধ নৈ জলস্তৰ বৃদ্ধি হোৱাত আতংকিত হৈ পৰিছে নৈপৰীয়া ভাবুকি আহিছে দুধ নৈ চিলুক সংযোগী এটি পক্ষীপথলৈ কঢ়িয়াই পথৰ কাষত মাটিত মেলিছে এতিয়া হাত
শোণিতপুৰ বৰছলাতো ব্ৰহ্মপুত্ৰ বাহনী পানীয়ে লৈছে সংহাৰী ৰূপ বৰছলা বিধানসভা সমষ্টিৰ অন্তৰ্গত আঠখনতকৈ অধিক গাঁও বানৰ কবলত ব্ৰহ্মপুত্ৰ পানীয়ে প্লাবিত কৰিছে অঞ্চলটোৰ বসাখিমলু শীতলমাৰী ঢিলাপস্তি আৰু তিনিনং শীতলমাৰীৰ লগতে কেইবা হেক্টৰ কৃষিভূমি বসাখিমলুৰ এটা পথ সম্পূৰ্ণভাৱে বিধ্বস্ত হোৱাত পথৰ ওপৰতে এতিয়া বাগৰিছে পানী ফলত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে যাতায়াত অঞ্চলটোৰ বান পৰিস্থিতি বুজ ল'বলৈ শোণিতপুৰ জিলা প্ৰশাসন উপস্থিত নোহোৱাত অসন্তুষ্টি বানপীড়িতৰ ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে গহপুৰতো ভয়ংকৰ বান পৰিস্থিতি গহপুৰৰ বাকৰি দলনিৰ কৰ্টেল গাঁৱত নাওসহ বানত ডুবি গৈছে এজন যুৱক সন্ধানহীন যুৱকজনৰ নাম হৈছে সুনীল প্ৰধান চুবুৰীয়া ৰাজ্য অৰুণাচল প্ৰদেশ আৰু ৰাজ্যত হোৱা মুষলধাৰ বৰষুণৰ ফলত ৰঙাপাৰাৰ একাংশ ঠাইত সৃষ্টি হৈছে বান পৰিস্থিতি নিশাৰে পৰা হোৱা বৰষুণৰ ফলত ৰঙাপাৰাৰ উৰহি লগা মইনাউচি সংযোগী পথৰ ওপৰেদি এতিয়া পানী বাগৰিছে আৰু শংকিত হৈ পৰিছে নলবৰীয়া ৰাইজ পচুৱাত থকা পকী কালভাৰ্টৰ ওপৰেদি পানী বাগৰাত সম্পূৰ্ণ বন্ধ হৈ পৰিছে যাতায়াত প্ৰতি বছৰে উৰহি লগা থকা পকী কালভাৰ্টৰ ওপৰেদি পানী বাগৰি ক্ষতি সাধন কৰাৰ লগতে পথৰ এটা অংশ বাঢ়নী পানীয়ে খহাই গৈছে আৰু যাৰ ফলত ৰাইজ আৰু ছাত্ৰ ছাত্ৰীসকলৰ যাতায়াতৰ নামত এতিয়া চৰম দুৰ্ভোগ ভুগিবলগীয়া হৈছে বজালিৰ ধুমাৰপুৰত নিশা ভয়ংকৰ ঘটনা মাতৃৰ সন্মুখতে যুৱকক হত্যা কৰিছে দুই দুৰ্বৃত্তই দুৰ্বৃত্তৰ আক্ৰমণত মৃত্যু হৈছে ইব্ৰাহিম আলী নামৰ যুৱকজনৰ দুৰ্বৃত্তৰ আক্ৰমণত যুৱকজনৰ মাতৃও গুৰুতৰভাৱে আহত হৈছে নিজ ঘৰৰ সমীপতে দুৰ্বৃত্তই আক্ৰমণ কৰিছিলে যুৱকজনক ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে নদীটি মাজুলীতো বানৰ ভয়ংকৰ ৰূপ মাজুলী গুণীধাৰীত মাথাউৰি ছিগি অৰ্থ শতাধিক গাঁও প্লাবিত হৈছে মাথাউৰি ছিগা অংশত থকা চাৰিটা পৰিয়ালৰ বাসগৃহ সম্পূৰ্ণভাৱে উটুৱাই নিছে বানে ফলত হাহাকাৰ সৃষ্টি হৈছে যুগুণীধাৰীত প্ৰতিকূল বতৰৰ বাবে পশ্চিম কাৰ্বি আংলং আৰু ডিমা হাছাওত ৰেড এলাৰ্ট জাৰি ৰাজ্যৰ নখন জিলাত অৰেঞ্জ এলাৰ্ট জাৰি আনহাতে 22খন জিলাত জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট অসমসহ উত্তৰ পূবত পুনৰ 5 দিনলৈ বৰষুণৰ আগজাননী পুনৰ ভাগিল কলিয়াবৰৰ হাতীমৰা মাথাউৰি চুইচ গেটৰ কাষতে ছিগিল মাথাউৰিৰ এটা অংশ কলঙলৈ হুৰাহুৰে বৈছে পানী মাথাউৰিতে চিঙাত মধ্য অসমত ভয়ংকৰ বানপানীৰ ভাবুকিৰ সৃষ্টি হৈছে ইপিনে ছবছৰৰ পূৰ্বে 2017 চনৰ 12 আগষ্টৰ নিশা ভাঙিছিল হাতীমৰাৰ মাথাউৰিটো মাথাউৰি ভঙাৰ ফলত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল মধ্য অসমত প্ৰায় 3.5 কিলোমিটাৰ দৈৰ্ঘ্যৰ হাতীমৰা মাথাউৰি কলঙৰ মুখত নিৰ্মাণ কৰা হৈছিল হাতীমৰা মাথাউৰি হাতীমৰা আৰু কুকুৰকটা পাহাৰ সংযোগী হাতীমৰা মাথাউৰি ৰাজ্য চৰকাৰৰ জলসম্পদ বিভাগৰ হেমাহীৰ বাবে ব্ৰহ্মপুত্ৰৰ বাহনী পানীৰ তলত মহানগৰীৰ ধাৰাপুৰৰ ব্ৰহ্মপুত্ৰ দীপৰ বিল সংযোগী খানা নদীৰ চুইচ গেটৰ পথত বৃহৎ গৰা খহনীয়া যাক লৈ এতিয়া শংকিত পূব ধাৰাপুৰ খানামুখ লংকেশ্বৰ গাড়ীগাঁও আদি অঞ্চলৰ ৰাইজ খবৰ আৰু আছে কিন্তু তাৰ আগতে এটা সৰু বিৰতি ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথন ষ্টীল চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথন ষ্টীল মৰিয়নীত গেছ পৰিবাহী পাইপৰ পৰা অহৰহ গেছ নিৰ্গত হৈ আছে যোৰহাট মৰিয়নী ঘাইপথৰ দকলি এঙত এই ঘটনা সংঘটিত হৈছে আতংকিত হৈছে স্থানীয় ৰাইজ পুৱাৰে পৰা গেছ নিৰ্গতৰ বিষয়ে প্ৰশাসনক অৱগত কৰা হৈছে যদিও উপস্থিত হোৱা নাই এ জি চি এলৰ বিষয়ববীয়া নলবাৰী চহৰৰ মাছমজিয়াৰ 15নং ৱাৰ্ডৰ লক্ষীপুৰ দুখ চুবুৰী দেৱেন বৰ্মনৰ ঘৰত চুৰিকাণ্ড ঘৰত কোনো নথকাৰ সুযোগ লৈ চুৰে এফালৰ পৰা চলালে চাফাই অভিযান লুটি নিলে সোণৰ গহনা পাটমুগা কাপোৰ নগদ ধন আৰু কাঁহৰ বাচনকে ধৰি 3 লাখ টকাৰ সামগ্ৰী বিশ্বনাথ ঘাট পানপুৰ মাথাউৰিলৈ অশনি সংকেত ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ লগে লগে চতিয়া বিশ্বনাথ জামুগুৰিহাট আদি অঞ্চলৰ একমাত্ৰ ৰক্ষা কবচ মাথাউৰিটোলৈ ভাবুকি কঢ়িয়াই আনিছে ফলত চিন্তিত হৈ পৰিছে নৈ পৰীয়াৰ ৰাইজ ব্ৰহ্মপুত্ৰৰ পিছত এইবাৰ শিৱসাগৰ দিখৌ নদীৰ কালৰূপ দিখৌৰ বাঢ়নী পানীত হাতীপান গাঁও বলিয়াঘাট গাঁওসহ বহু অঞ্চল প্লাবিত হৈছে ইপিনে এন ডি এফৰ সৈতে বানাক্ৰান্তক উদ্ধাৰ কৰিবলৈ অভিযানত নামিছে বিধায়ক অখিল গগৈ বানৰ কবলত পৰিছে তিনিচুকীয়া জিলাৰ বিস্তীৰ্ণ অঞ্চল জিলাখনত বান পৰিস্থিতি বুজ ল'লে মন্ত্ৰী ৰঞ্জিত দাসে গুইজান গতং খামটি গোৱালি বিন্ধাকটা বালিজান আদি অঞ্চলত পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীয়ে ইপিনে মন্ত্ৰীগৰাকীক সংগ দিয়ে মন্ত্ৰী সঞ্জয় কিষাণ আৰু বিধায়ক কুনাকণ বৰুৱাই মাৰ্ঘেৰিটাৰ বুঢ়ীদিহিং নৈ সংহাৰী ৰূপ সমষ্টিটোৰ বহুকেইখন গাঁৱত গৰাখহনীয়া সমান্তৰালকৈ পানীৰ তলত ডুব গৈছে সম্পূৰ্ণ ঘৰ বাৰী লগতে কৃষিভূমি বানপীড়িতক সহায় কৰিবলৈ প্ৰশাসনক আহ্বান জনাইছে গাঁওবাসীয়ে বানৰ কবলত কলাইগাঁৱৰ ঐতিহাসিক ঠাকুৰবাৰী থান নিৰ্বাচনৰ সময়ত আশিক বিচাৰি এই মন্দিৰ ভাগলৈ ফুট গৈছিল জনপ্ৰতিনিধি কিন্তু চৰকাৰৰ কোনো অভিলাষী আঁচনিয়ে ঢুকি নোপোৱা ঐতিহাসিক থানখনক এতিয়া বানৰ কৰাল গ্ৰাসত
ভূটানৰ পৰা নামি অহা নোৱা নৈৰ বাহনী পানীয়ে বুৰালে কলাই গাঁওকে ধৰি কেইবাখনো গাঁও। মাজুলীত ঢেকীয়াপথীয়া বাঘৰ মুক্ত বিচৰণ, পানীয়ে তাণ্ডৱ চলোৱা উপৰি এবাৰ ততয়া উচ্চ বুনিয়াদী বিদ্যালয়ৰ সমীপত প্ৰকাণ্ড বাঘ ঘূৰি থকা দেখি আতংকিত হৈ পৰিছে স্থানীয় লোক। মৰিগাঁও জিলাৰ লাহৰিঘাটৰ ভূৰ গাঁৱৰ শিৱবাৰী বাথাউৰিত ব্ৰহ্মপুত্ৰ খহনীয়া। ব্ৰহ্মপুত্ৰ খহনীয়াই ভাবুকি কঢ়িয়াই আনিছে বৃহত্তৰ ভূৰা গাঁওবাসী ৰাইজৰ একমাত্ৰ ৰক্ষা কবচ মাথাউৰিটোলৈ। জলসম্পদ বিভাগৰ কামৰ ওপৰত আশ্বাস্ত নহয় স্থানীয় ৰাইজ। তেজপুৰৰ দুটাকৈ স্থানত উদ্ধাৰ হৈছে পহু। দেৱীসিং ঘাট আৰু কলিবাৰীত উদ্ধাৰ পহু দুটা। পানীত উটি অহা পহু দুটা স্থানীয় লোকে উদ্ধাৰ কৰি চমজাই দিছে বন বিভাগক। ৰূপহীহাটৰ বুঢ়া চাপৰিত বাহনী পানীত পৰি এজন লোকৰ মৃত্যু হৈছে। সোমবাৰে পাচলি বিক্ৰীৰ বাবে তেজপুৰলৈ যোৱাৰ পথত বাহনী পানীত পৰি সন্ধানহীন হৈ পৰিছিল সিং বাহাদুৰ ছেত্ৰী। ইপিনে মঙলবাৰে পানীত উপঙি থকা অৱস্থাত সিং বাহাদুৰ ছেত্ৰীক উদ্ধাৰ কৰিছে স্থানীয় ৰাইজে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এক্স হেণ্ডেলত টুইট কৰাৰ পিছতে তৎপৰ হৈছে সাতগাঁও আৰক্ষী। ভূমাফিয়াৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীৰ ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশৰ পিছতে দুই ঘণ্টাৰ ভিতৰতে সাতগাঁও আৰক্ষীয়ে বেদখল কৰাত ভূমাফিয়াৰ পৰা মাটি উলিয়াই আনি গটাই দিলে ভুক্তভোগীৰ পৰিয়ালক। সাতগাঁৱৰ গীতা ভঁৰালী নামৰ মহিলাগৰাকীৰ এক কথা পাঁচলেচা ভূমি বলপূৰ্বকভাৱে বেদখল কৰিছিল ভূমাফিয়া প্ৰজ্ঞান ৰংকী আৰু ৰাহুল ৰংকীয়ে। এজাহাৰ দিয়াৰ পিছতো সাতগাঁও আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ নকৰাত এক্স হেণ্ডেলত অভিযোগ দিয়ে মুখ্যমন্ত্ৰীক, যাৰ ফলত সাতগাঁও আৰক্ষীক এক্স হেণ্ডেলত ঘটনাৰ তদন্ত কৰাৰ নিৰ্দেশ দিয়ে। গহপুৰত অধিক জটিল হৈ পৰিছে বান পৰিস্থিতি। আহাৰমহীয়া বানত আবদ্ধ গৰ্ভৱতী মহিলাক উদ্ধাৰ কৰি অনা দৃশ্যপন্দী হৈছে নিউজ18 কেমেৰাত। অপৰিৱৰ্তিত দেৰগাঁও বানৰ বিভীষিকা, ক্ৰমান্বয়ে বৃদ্ধি পাইছে বানৰ প্ৰকোপ। বানপীড়িত লোকৰ মাজত হাহাকাৰ অৱস্থা। বছৰটোৰ প্ৰথমটো বানত জলমগ্ন দেৰগাঁও নদীৰ দাঁতিকাষৰীয়া বৃহৎ অঞ্চল। বানত বুৰ গৈছে ঘৰ বাৰী, শিক্ষা প্ৰতিষ্ঠান, 40খনৰো অধিক গাঁও প্লাবিত হৈছে বান। করিমগঞ্জৰ 3খন তারা কিশোর নিম্ন প্রাথমিক বিদ্যালয়ত অপ্রীতিকর পরিস্থিতি। রান্ধনি আর পরিচালনা সমিতির মাজত দুর্বল কাজিয়া, যার ফলত ক্ষুব্ধ অভিভাবকে বয়কট করলে বিদ্যালয়। মধ্যাহ্ন ভোজন, শ্রেণীকোঠা বর্জন করলে শিক্ষার্থী। যিকোনো মুহূর্তত যাতায়াত বন্ধ হয়ে পড়ব কলিয়াবর কুঠরীর রাষ্ট্রীয় ঘাইপথ। ব্যাহত পড়ব পারে উজনি নামনির যাতায়াত। ভয়ঙ্কর খহনীয়ে সহায় লৈ যোৱাৰ আকাঙ্ক্ষা দেখা দিছে কুঠরী দলং সংযোগী রাষ্ট্রীয় ঘাইপথ। ভূটানৰ পৰা নামি অহা নোৱা নৈৰ বাহনী পানীয়ে মঙলদৈ ভুটিয়াচাং পথৰ ওপৰেৰে বাগৰাৰ পিছত মঙলদৈ নন অঞ্চল বানত প্লাবিত হৈছে। মঙলদৈ গাৰুবন্ধা বৃহত্তৰ অঞ্চল বানত প্লাবিত হৈছে। বহু পৰিয়ালৰ ঘৰৰ ভিতৰত সোমাইছে এতিয়া পানী। দিখনৈ পানীয়ে এতিয়া প্লাবিত কৰিছে শিৱসাগৰ জিলাৰ নাজিৰাৰ লগতে হাঁহচৰাৰ বিস্তীৰ্ণ এলেকা। নিশাটোৰ ভিতৰতে শিৱসাগৰ হাঁহচৰাৰ চেৰেকাপাৰ, সিংহদুৱাৰ, কুজিবালি, শুকতি আলি, হাৰিপাৰা, আলিকছাৰী গাঁও, সোণপুৰা বানৰ কবলত পৰিছে এতিয়া। চতিয়াৰ ইটাখোলাত এক গোপন সূত্ৰৰ ভিত্তিত অভিযান চলাই ইটাখোলা আৰক্ষীয়ে ড্ৰাগছসহ আটক কৰিছে দুই সৰবৰাহকাৰীক। আটক কৰা সৰবৰাহকাৰী দুটাৰ নাম হৈছে মিৰাজুল ইছলাম আৰু ৰফিকুল ইছলাম। জব্দ কৰিছে 3টা চাবোনৰ কেছত ভৰাই অনা 36 গ্ৰাম ড্ৰাগছ। মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে বাক্সাৰ মানস ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতিকাষৰীয়া ফাতেমাবাদ চাহ বাগিচা পৰিদৰ্শন। চাহ বাগিচাসমূহৰ ডেপুটি লেবাৰ কমিশ্যনাৰ, সহকাৰী PF কমিশ্যনাৰ, সহকাৰী গ্ৰেজুৱেট অফিচাৰসহ এটা প্ৰজাতি দলৰ। গোৱালপাৰা সদৰ থানাত 3টা নতুন ফৌজদাৰী আইনৰ ওপৰত সজাগতা সভা অনুষ্ঠিত হয়। জিলা আৰক্ষী অধীক্ষক নৱনীত মহন্তৰ অংশগ্ৰহণ। গোৱালপাৰা সদৰ থানাত অনুষ্ঠিত সজাগতা সভাত 3টা নতুন ফৌজদাৰী আইন বলবৎ হোৱা বুলি উল্লেখ কৰে আৰক্ষী অধীক্ষকে। দেশত বলবৎ হোৱা 3খন আইন সন্দৰ্ভত কোকৰাঝাৰ থানা চৌহদত সজাগতা সভা। নতুন আইনৰ জৰিয়তে ভুক্তভোগীসকলক প্ৰকৃত ন্যায় দিবলৈ চৰকাৰে চলোৱা পদক্ষেপক ৰাইজক অৱগত কৰিলে জিলা আৰক্ষী অধীক্ষকে। বাক্সাৰ শালবাৰী, এলেঙামাৰী, সোণবাৰী, বেকী নদীৰ তীব্ৰ খহনীয়া। প্ৰায় এমাহ ধৰি হৈ থকা প্ৰবল বৰষুণৰ ফলশ্ৰুতিত বিপদ সীমাৰ ওপৰেৰে বৈ আছে বেকী নদীৰ জলপৃষ্ঠ। খহনীয়াৰ ফলত জাহ গৈছে নৈপৰীয়া ৰাইজৰ ঘৰবাৰী। কামৰূপ আৰক্ষী আৰু হাজো আৰক্ষীৰ সহযোগত অনুষ্ঠিত হৈছে এখন আইনী সজাগতা সভা। 1 জুলাইৰ পৰা নতুনকৈ বলবৎ হোৱা 3খন নতুন ভাৰতীয় আইনৰ বিষয়ে সজাগ কৰোৱাৰ উদ্দেশ্যৰে হাজো আৰক্ষী থানাৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈছে বিশেষ সজাগতা সভা। বাক্সাৰ কাহিটোৱাত জল জীৱন মিছন আঁচনিৰ পৰা ৰাইজে পোৱা নাই এটুপিও পানী। দীৰ্ঘদিনীয়া হাবি জংঘলেৰে আৱৰি আছে পানী যোগান আঁচনি। উপায়হীন হৈ উত্তৰ খাৰিজা বিজনী জল মিছন আঁচনিৰ নামত ৰাইজে খাইছে আৰ্চেনিকযুক্ত পানী। জামুগুৰিহাটৰ দক্ষিণাঞ্চলত ভয়াৱহ উঠিছে বান পৰিস্থিতি। বানে উটুৱাই নিছে 1নং খলিহামাৰীৰ 2নং খলিহামাৰীৰ সংযোগী পথত থকা এটা কালভাৰ আৰু কালভাৰটো উটুৱাই নিয়াত ছিগিছে পথছোৱাৰ এটা অংশ। বানে কালভাৰ্ট উঠুৱাই নিয়াত কেইবাখনো গাঁৱৰ যাতায়াত ব্যৱস্থা বিচ্ছিন্ন হৈ পৰিছে। ব্ৰহ্মপুত্ৰ আৰু খিলাধাৰী নদীত বানত অঞ্চলটোত নন অঞ্চল প্লাবিত হৈছে, যাৰ বাবে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে প্ৰাণাকান্ত।
নুমলীগড়ৰ বংকুৱাল আৰু নেঘেৰিটিং সংযোগী মাথাউৰি ভাঙি প্লাবিত হৈছে। বংকুৱাল দিছৈ ৰিৰি মহুৰাকে ধৰি প্ৰায় 200টা গাঁও বানত আক্ৰান্ত। হাজাৰ হাজাৰ লোক বানাক্ৰান্ত সহায়ৰ বাবে আশ্ৰয় শিবিৰ স্থাপন। গোলাঘাট জিলা প্ৰশাসনৰ ব্যতিক্ৰমী পদক্ষেপ। নুমলীগড়ৰ বানাক্ৰান্তক সহায় কৰিবলৈ স্থাপন কৰিছে কেইবাটাও আদৰ্শ বানপীড়িত সাহায্য শিবিৰ, যাৰ জৰিয়তে অশেষ সহায় হৈছে বানাক্ৰান্ত। এফালে বানৰ সংহাৰ আৰু আনফালে মাথাউৰিৰ ওপৰতে মৃতকৰ দহাকাজ। বোকাখাটৰ জোগনীয়া গাঁৱৰ কৰুণ মিশ্ৰ সমগ্ৰ গাঁওখনত বানে বুৰাই পেলাইছে আৰু পিছত গাঁওখনৰ ৰুণু হাজৰিকা নামৰ মহিলাগৰাকীৰ আদ্য শ্ৰাদ্ধ পাতিব লগা হৈছে এতিয়া মাথাউৰিৰ ওপৰত। দিছপুৰ প্ৰেছ ক্লাবত বৃহত্তৰ শিলহাকুৰ উচ্ছেদিত পৰিয়ালৰ সংবাদ মেল। শিলহাকুৰ উচ্ছেদিত পৰিয়ালক বিভিন্ন দল সংগঠনে প্ৰতিবাদৰ বাবে পৰিচিত কৰাৰ অভিযোগ। ভুক্তভোগী পৰিয়ালক দল সংগঠনে পৰিচিত কৰি কংগ্ৰেছমুখী কৰাৰ চেষ্টা কৰিছিল বুলি মন্তব্য সংবাদ মেলত। প্ৰকৃতিৰ ৰোষত মিজোৰাম। বিগত এমাহৰ পৰা অব্যাহত আছে প্ৰকৃতিৰ তাণ্ডৱ। আইজলৰ জেমাবাওকত ভূমিস্খলন। জীৱন্তে ঘৰৰ ভিতৰত পোত গৈছে পিতৃ মাতৃ আৰু 4 বছৰীয়া সন্তানৰ। মৃত অৱস্থাত উদ্ধাৰ হৈছে তিনিওগৰাকী। হাজোৰ টাপাবাৰীত সোমবৰীয়া বজাৰত হঠাতে সোমাই অহা ব্ৰহ্মপুত্ৰ বাঢ়নী পানী সোঁতে উটুৱাই নিলে বহুকেইখন দোকান। কথমপি প্ৰাণ ৰক্ষা কেইবাজনো লোকৰ অঞ্চলজুৰি আতংকময় পৰিৱেশ। মাজুলীত বান বিভীষিকা বাঢ়নী পানী কোবাল সোঁতত ছিগিল মাথাউৰি। বাঢ়নী পানীত উঠি গ'ল মাথাউৰিৰ জুগুনিঠাৰীৰ এটি অংশ। মাথাউৰি ভগাৰ ফলত বিস্তীৰ্ণ অঞ্চল বানৰ কবলত প্লাৱিত হৈছে ঐতিহাসিক আউনীআটী সত্ৰ। মাজুলীৰ ভগা মাথাউৰি পৰিদৰ্শন কৰি উদ্বিগ্ন মাজুলীৰ আউনীআটী সত্ৰ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামী। বানে ছিঙা জুগুনিঠাৰী মাথাউৰি পৰিদৰ্শন কৰি ক্ষতিগ্ৰস্ত লোকক অন্ন বস্ত্ৰ দান কৰিলে সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামী। খোৱাঙৰ সমীপৰ তথা বৰবৰুৱা উন্নয়ন খণ্ডৰ অন্তৰ্গত উজনি নামনি সংযোগী 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ গেবন দলঙলৈ ভাবুকি হৈ পৰিছে। বুঢ়ীদিহিং নদীৰ দলঙৰ পাৰ নেৰানেপেৰা বৰষুণৰ ফলত আৰু বুঢ়ীদিহিং নদীৰ পানী উফন্দি অহাৰ ফলত খহি পৰিছে দলঙৰ পাৰ। বছৰৰ তৃতীয়টো বানৰ কবলত হোজাই ৰাজচক্ৰৰ অন্তৰ্গত কেইবাখনো গাঁও কপিলী বাঢ়নী পানীয়ে বুৰাইছে বহু গাঁও। ইয়াৰ মাজতে কপিলী বাঢ়নী পানীয়ে উটুৱাই লৈ গৈছে বাৰীগেডিং আৰু নেপালী খুঁটি সংযোগী পক্ষী দলং। হোজাইত বানত বুৰ গৈছে কুমাৰকাটা সংৰক্ষিত বনাঞ্চল। বনাঞ্চল এৰি পথত অৱস্থান কৰিছে বন্যহস্তীয়ে। পানীত বুৰ গৈছে হোজাই আৰু পশ্চিম কাৰ্বি আংলং সংযোগী পথ। পানী কবলত কুমাৰকাটা থেপেলাগুৰি জাতিউৰা নভঙা কেন্দ্ৰগুৰি ৱাৰে গেডিং আদি অঞ্চল। হাতী মানুহৰ সংঘাতে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত ভয়ংকৰ ৰূপ লৈছে। গোৱালপাৰা জিলাখনত দীৰ্ঘদিনৰ পৰা বন্যহস্তী আৰু মানুহৰ সংঘাতে তীব্ৰ ৰূপ ধাৰণ কৰিছে। হাতীয়ে যদি কেতিয়াবা মানুহ মাৰিছে কেতিয়াবা আকৌ ভাঙিছে ঘৰ। নগাঁৱলৈ পুনৰ অশনি সংকেত। এইবাৰ খুলি দিয়া হৈছে কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ গেট। নেৰানেপেৰা বৰষুণৰ বাবে খুলি দিয়া হৈছে খান্দাং বান্ধৰ গেট। নিশাৰ ভিতৰতে জলপৃষ্ঠ বৃদ্ধি হোৱাৰ আশংকা। কপিলী পৰিয়া ৰাইজক সজাগ আৰু আহ্বান হ'বলৈ জনাইছে আহ্বান প্ৰশাসনে। ধুবুৰীৰ ব্ৰহ্মপুত্ৰ নদী ডাঙৰ অঘটনৰ পৰা ৰক্ষা পৰিছে যাত্ৰীবাহী ফেৰী। প্ৰায় দুঘণ্টা ধৰি নদীৰ মাজত আৱদ্ধ হৈ থাকিল MV লিংগিৰি আছাম 2506 নামৰ ফেৰীখন। প্ৰায় 300 যাত্ৰী আছিল ফেৰীখনত। স্থানীয় নাৱেৰে উদ্ধাৰ কৰা হয় প্ৰায় 150 যাত্ৰী। বংকুৱাল নেঘেৰিটিং সংযোগী মাথাউৰি পৰিদৰ্শন কৰি মুখ্যমন্ত্ৰী মন্তব্য। বান কিছু কমাৰ পিছতে ভগ্ন মাথাউৰিৰ নতুন পদ্ধতিৰে জিঅ' টিউব ব্যৱহাৰ কৰি মেৰামতি কৰা হ'ব। কেন্দ্ৰই বানৰ বাবে অসমত যি প্ৰয়োজন হ'ব সেয়া সকলো সহায় কৰিব। বানত ক্ষতিগ্ৰস্ত হোৱা সকলো লোকক সকলো ধৰণৰ সহায় কৰিবলৈ জিলা আয়ুক্তক নিৰ্দেশ। মুখ্যমন্ত্ৰীয়ে কেবিনেটত আলোচনা কৰি সকলো বানাক্ৰান্তক খেতি কৰিবৰ বাবে কঠীয়া যোগান ধৰা ঘৰ অনিষ্ট হোৱা লোকক সাহায্য প্ৰদানৰ আশ্বাস দিয়ে মুখ্যমন্ত্ৰী। লগতে মুখ্যমন্ত্ৰীয়ে কয় যে কাজিৰঙাৰ বান পৰিস্থিতিৰ বাবে এটা বেটেলিয়ন নতুনকৈ অনা হৈছে যাতে বানৰ ফলত সিঁচৰিত হৈ পৰা বন্যপ্ৰাণীসমূহক একলগ কৰি প্ৰতিপালন কৰিব পাৰে। ডিব্ৰুগড় আৰু যোৰহাটত ব্ৰহ্মপুত্ৰৰ বিপদ সীমাৰ তলেৰে বৈছে বুলিও ক'লে মুখ্যমন্ত্ৰীয়ে। মাজ আকাশত বিমানত প্ৰচণ্ড জোকাৰণি। মাজ আকাশতে বিমানত হোৱা প্ৰচণ্ড জোকাৰণিত আহত হৈছে 40 গৰাকী যাত্ৰী। বিমানৰ জোকাৰণিত যাত্ৰী গৈ সোমালগৈ আসনৰ ওপৰত থকা ভয় বস্তুৰ কেবিনত। এয়াৰ ইউৰোপৰ বিমানখন স্পেইনৰ পৰা উৰুগুৱেলৈ যাত্ৰা কৰিছিল কিন্তু মাজ আকাশতে হোৱা প্ৰচণ্ড জোকাৰণিৰ বাবে বিমানখন ব্ৰাজিললৈ ডাইভাৰ্ট কৰিবলৈ বাধ্য হয়। বিমানখনে জৰুৰীকালীনভাৱে ব্ৰাজিলৰ নাটাল আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত অৱতৰণ কৰে। মাজ আকাশত হোৱা বিমানৰ জোকাৰণি আহত হৈছে 40 জন যাত্ৰী আৰু 30 জনক বিমানবন্দৰতে চিকিৎসা কৰাৰ বিপৰীতে 10 জন চিকিৎসালয়ত ভৰ্তি কৰিব লগা হৈছে আৰু ইয়াৰে 7 জনৰ অৱস্থা সংকটজনক। অৱশ্যে মাজ আকাশতে হোৱা এই অস্বাভাৱিক জোকাৰণিৰ কাৰণ এয়াৰ ইউৰোপাই এতিয়াও প্ৰকাশ কৰা নাই। আৰক্ষী জালত মুফতি মহিবুৰ ৰহমান আজহাৰী। 6-10 জুলাইলৈ লখিমপুৰ থানা ঘেৰাও ভাবুকি দিছিল মুফতিয়ে। এটা সংখ্যালঘু সংগঠনৰ নেতা হৈছে মুফতি। উত্তেজনামূলক ফেচবুক লাইভেৰে থানা ঘেৰাওৰ আহ্বান জনাইছিল লোকজনে। বিতৰ্কিত লাইভৰ পিছতে তৎপৰ মন্ত্ৰী পীয়ুষ হাজৰিকা ভিডিঅ' আপলোড কৰি প্ৰতিক্ৰিয়া দিছিল। মন্ত্ৰীগৰাকীয়ে DGPয়ে মুফতিক বিচাৰি উলিওৱাৰ নিৰ্দেশ দিছিল দৰঙৰ SP-ক। DGPৰ নিৰ্দেশৰ পিছতে তৎপৰ দৰং আৰক্ষীয়ে ধূলা থানাত গোচৰ কৰি আজহাৰীক জেৰা।
আর ইয়ার লগে লগে সময় হয়েছে দুটো সংবাদের পর বিদায় লওয়ার। নমস্কার। পাইথন স্টিল নহয়, ওসর সুবুরিয়া সকলে লগাইছে। স্ট্রং মানে পাইথন স্টিল। স্নাতকর নাম।